আপোনালোকে বাৰু বনাই নে নবনাই জনাবচোন। আমাৰ ইয়াত মানে বেংগলী সম্প্ৰদায়ৰ বহুত মানুহ আছে আৰু তেওঁলোকৰ পৰাই এই মই ৰেচিপিটো শিকিছিলোঁ। আৰু এই ৰেচিপিটো বেংগলী সম্প্ৰদায়ৰ মানুহে খুব বনায় আৰু তেওঁলোকৰ ফেমাছ মানে ৰেচিপি হয় এইটো, আৰু খাবলৈ সঁচাকৈ বহুত বেছি ভাল লাগে। সেইকাৰণে ভাবিলোঁ মই মানে তেওঁলোকৰ পৰা শিকি পেলাই বনাই খাই চালোঁ, আৰু প্ৰত্যেকবাৰ তেনেধৰণে মই কেঁচা আমৰ দিনত এই ৰেচিপিটো বনাওঁ। ভাবিলোঁ আপোনালোকৰ আগতো শ্বেয়াৰ কৰি দিওঁ, যদিহে আপোনালোকে নবনাই এনেধৰণে একবাৰ বনাই খাবচোন বাৰীৰ আমেৰে, বহুত বেছি ভাল পাব আৰু সংৰক্ষণ কৰি ৰাখিবও পাৰিব। কেনেধৰণে সংৰক্ষণ কৰি ৰাখিব পাৰিব মই মোৰ ভিডিঅ'টো চাই গ'লে আপোনালোকে নিশ্চয় গম পাব। আমৰ বাকলিখিনি গুচাই পেলাই মই এটা চাইজত কাটি লৈছোঁ, মানে এফাল আমৰ মই 3 টুকুৰামান কৰিছোঁ। বেছি পাতলো নকৰিব, বেছি পাতল কৰিলে কি হয় চেনি পানী যেতিয়া আপোনালোকে সিজাব তেতিয়াহ'লে ভাগি ছিগি যাব। সেইকাৰণে আপোনালোকে যদিহে একেবাৰে সৰু আম হয় তেতিয়াহ'লে আপোনালোকে এফাল এফাল আম 2 টুকুৰাহে কৰিব, তেনেকুৱা কৰিব। মোৰ এয়া গোটেই আমখিনি কাটি হৈ গৈছে। যিখন কেৰাহীত মই এই মুৰাবাটো বনাম সেই কেৰাহীখনতে মই আমখিনি ঢালি লৈছোঁ। তাৰপৰা কি কৰি আছোঁ আপোনালোকে ভিডিঅ'টো চাই যাওকচোন। আমখিনিত এতিয়া মই জোখমতে নিমখ দিছোঁ আৰু ইয়াতে মই 1/2 কেজি আম লৈছোঁ, যেতিয়া 1/2 কেজিয়ে চেনি দিছোঁ। আৰু চেনিখিনি দিয়াৰ পিছত আপোনালোকে এনেধৰণে লৰাব লাগিব যাতে চেনিখিনি গলি আমৰ লগত একেবাৰে পানী হৈ যায়, সিমান পৰ্যায়লৈকে আপোনালোকে লৰাই থাকিব লাগিব। আৰু যদিহে আপোনালোকে গোটা চেনি ব্যৱহাৰ নকৰে, পিচি পেলাই ব্যৱহাৰ কৰিব পাৰে। পিচি পেলাই ব্যৱহাৰ কৰিলে সময় একেবাৰে কম লাগে, মই কিন্তু গোটা চেনিয়ে বাৰু ব্যৱহাৰ কৰিছোঁ। এতিয়া মই এয়া লৰাই লৰাই দেখিছেনে আমখিনি একেবাৰে মানে চেনিখিনি পানী হৈ গৈছে, আৰু আপোনালোকক মই দেখাই আছোঁ কিমান মানে পানী গৈছে। এয়া চাওকচোন একেবাৰে চেনিখিনি পানী হৈ গ'ল, দেখিছেনে ইমান পৰ্যায়লৈকে আপোনালোকে লৰাই থাকিব লাগিব। এতিয়া কেৰাহীখন জুইতে পাতি দিব আৰু কিমান পৰ্যায়লৈকে এই আমখিনি সিজাব লাগিব আপোনালোকে ভিডিঅ'টো চাই গ'লে নিশ্চয় গম পাব। আমখিনি এনেধৰণে এতিয়া লৰাই থাকিব লাগিব আৰু দেখিছেনে চেনিখিনি একেবাৰে পানী হৈ গৈছে। এই চেনিখিনি একদম ডাঠ হৈ যাবগৈ লাগিব। এয়া দেখিছেনে উতলি উতলি দেখিছেনে এয়া আমখিনিও একদম ফুলি গৈছে। চেনি পানী যেতিয়া সিজি যায় আমখিনি একদমেই ফুলি যায়, আৰু যেতিয়া আমখিনি অকণমান সিজিবলৈ ধৰে তেতিয়াহ'লে হেতাখন অকণমান কম লগাব, নহ'লে আমখিনি ভাগি যাব। আৰু ইমান পৰ্যায়লৈকে আপোনালোকে সিজাব লাগিব। আৰু এয়া চাওকচোন চেনি পানীখিনি বহুতেই কমি গ'ল, আৰু মই ইমান পৰ্যায়লৈকেহে মানে ৰাখিম, নহ'লে বেছিকৈ যদি আপোনালোকে সিজায় তেতিয়াহ'লে চেনিখিনি কেৰামেলাইজ হৈ পেলাই তিতিকিটিকি লাগিব। মুৰাব্বা বনোৱাৰ কেৰাহীখন নমাই পেলাই ঠাণ্ডা হ'বলৈ দিয়াৰ পিছত মই এপিচ এপিচকৈ এনেধৰণে কাঁহীত দি ল'লোঁ, আৰু এইখিনি মই এতিয়া ৰ'দত দিম। আৰু আপোনালোকে এনেধৰণেও ৰাখি খাব পাৰে, কিন্তু ৰ'দত দি পেলাই যদি এটা ৰ'দত শুকুৱাই ৰাখে তেতিয়াহ'লে বহুদিনলৈকে সংৰক্ষণ কৰি ৰাখিব পাৰিব এটা চিচাৰৰ বটলত। এতিয়া মই এয়া ৰ'দত দি দিছোঁ কাঁহী দুখন, আৰু গোটেই দিনটোৰ ৰ'দটো পালেই হৈ যাব। এতিয়া আবেলি হ'ল আৰু ৰ'দো গ'ল, এতিয়া মই কাঁহীকেইখন সুমুৱাই পেলাই আপোনালোকক মই দেখাম। সিমান পৰ্যায়লৈকেহে ৰাখিব লাগিব, যদিহে আপোনালোকে 2টামান ৰ'দ দিব খোজে তেতিয়াহ'লে দিবও পাৰে, কোনো কথা নাই, তেতিয়া বেছি শুকাই যাব। আৰু মই এতিয়া হেঁত দুটাক খাবলৈ দিওঁ আৰু তাৰপিছত বটল এটাত ভৰাই থ'ম। অৱশ্যে মই আজি 1/2 কেজি আমহে কৰিছোঁ, কম কমকৈ কৰি আছোঁ, অলপমান আৰু কৰিব লাগিব পাছত। আজি মই আপোনালোকক দেখাবৰ কাৰণেহে এই ৰেচিপিটো শ্বেয়াৰ কৰিলোঁ। এয়া চাওকচোন শুকাই গ'ল, আৰু ইয়াতকৈও যদি আপোনালোকে শুকুৱাব বিচাৰে শুকুৱাব পাৰে। আৰু এই আমৰ মুৰাব্বা আপোনালোকে বহুদিনলৈকে চিচাৰ বটলত থৈ পেলাই খাব পাৰিব। এতিয়া মই আপোনালোকক এপিচ হাতত লৈ পেলাই দেখাইছোঁ, এয়া চাওকচোন। আৰু মই আপোনালোকক এপিচ এনেকৈ পিটিকিও দেখাইছোঁ, দেখিছেনে কিমান জুইচি নিচিনা হৈ আছে। খাবলৈ বহুত বেছি ভাল লাগে এনেধৰণে, আপোনালোকে যদিহে বনাই নাখায় এইবাৰ আমৰ বতৰত এই ৰেচিপিটো বনাই খাবচোন, বহুত বেছি ভাল পাব খাই পেলাই। এতিয়া মই এই আমখিনি বটলত ভৰাই থৈ দিম আৰু মাজে মাজে উলিয়াই খাই থাকিব পাৰিম। আৰু এইখিনি আমি নহ'ব আচলতে, আৰু অলপ কৰিম বাৰু পাছত, তথাপিতো এইখিনি আজি যিমানখিনি বনালোঁ সিমানখিনি মই এয়া বটলত ভৰাই থৈ দিছোঁ।